ভিডিওটো পইণ্ট থাকক, বহুত ফুর্তি হব, জুবিনদাৰ গান চান শুনিবলৈ পাব। ফাইনেলি যোৰহাট পাই গলো। এতিয়া তাত পাৰ্কিং নাপাওঁ কাৰণে ইয়াতে গাড়ী পাৰ্ক কৰিলো। দেন এতিয়া আমি গৈ আছো জেগালে, আপোনালোককো দেখাম। গতিকে মানুহৰ ভিৰ দেখিছে, ফাইনেলি আমি পাই গলো সেই প্ৰগ্ৰেমৰ জেগাত। এইটা ষ্টেজ দেখিবলৈ পাইছে, মজা ষ্টেজ বনাইছে। আমি গৈ আছো, মানুহৰ তামাম ভিৰ। আমাৰ যেতিয়াই অসমত যিকোনো ফেষ্টিভেল হ'লে আমাৰ আজি বিহু বিহু আহি আছে, যাক বিহু লাগিলে পূজা আহিলে মানে কৈছে পূজা লাগিলে। আজি মোৰ মায়ে কৈছে মই এনেকৈ ওলাই আহোঁতে তোৰ গাত বাৰ্থডে লাগিছে নেকি, তোৰ বাৰ্থডে লাগিছে অঁ বোলে মোৰ বাৰ্থডে লাগিছে, কাৰণ আজি হেল্ল'
দেখিবলে পাইছে guys zubinda golge samanu golge so aj video yare end koilo jero bhal lagila like koiba share koiba and subscribe koiba na pao bye bye زيادة بعدها بس لازم نبعدها على هول سو بعدها باي باي سي يو